আৰু পুত্ৰৰ সৈতে বিয়া পাতি দিলে বৰবোৱাৰীৰ। বিধৱা বোৱাৰীক জিৰ দৰে বিবাহত বহুৱালে শহুৰ শাহুৱে। নীতি নিয়মেৰে সম্পন্ন হ'ল বিবাহ। কোভিডে প্ৰাণ লৈছিল জোলা চলিহা আৰু বংশীধৰ চলিহাৰ বৰপুত্ৰৰ। 2015 চনত বিবাহপাশত আবদ্ধ হৈছিল বৰপুত্ৰ। 2022ৰ জানুৱাৰী মাহত কোভিডৰ বাবে বৈধব্যক আঁকোৱালি ৰবলগীয়া হ'ল ডাঙৰ বোৱাৰী বন্দনা চলিহাই। বন্দনাৰ জীৱনলৈ নামি আহিল ঘোৰ অমানিশা। স্বামীৰ অভাৱ নিদিয়া এগৰাকী শাহু, বিধৱা বোৱাৰীক মৰ্যাদা জীয়ৰীৰ। প্ৰতিদিনে সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰে নাৰী নিৰ্যাতনৰ ঘটনাই। শহুৰৰ ঘৰৰ নিৰ্যাতনৰ বলিত হত্যা আত্মহত্যাত নিথৰুৱা হয় বহু সন্তান। খালী হৈ পৰে পিতৃ মাতৃৰ বুকু, হেৰাই যায় বাই ভনী। কিন্তু আজি আমি আপোনালোকলৈ লৈ আহিছো এক ব্যতিক্ৰমী কাহিনী। হয়, শাহুৱে আওশীৰ জোন হৈ পোহৰালে বন্দনাৰ চোতাল। ছন্দহীন জীৱনটোৱে ঘূৰাই পালে প্ৰাণ। বিধৱা বোৱাৰী বন্দনাক পুত্ৰৰ মৃত্যুৰ পিছত জীয়ৰী হিচাপে গ্ৰহণ কৰিছিল শাহু জোলা চলিহাই। বৰবোৱাৰীৰ ৰংহীন জীৱনটোত সানিলে আবিৰ, আওশী আঁতৰাই নমালে জোনাক। মোৰ ডাঙৰ ল'ৰাটো বিবাহ হৈছিলে 15 চনৰ ফেব্ৰুৱাৰী মাহৰ 27 তাৰিখে। তাৰপিছত তেওঁলোকৰ সংসাৰখন সুখৰে আছিল। ল'ৰাটো ক'ভিড পজিটিভ হৈ পেলাই 22 চনৰ জানুৱাৰী 30 তাৰিখে তেওঁ অকাল মৃত্যু ঘটিল। মৃত্যু ঘটাৰ পিছত মই বোৱাৰীজনীক মই ঘৰতে ৰাখিলোঁ আৰু বোৱাৰীজনীক মই নিজৰ ছোৱালীৰ নিচিনাকৈ মই ঘৰতে ৰাখিলোঁ। পিছত আমাৰ লগতে ৰাখিলোঁ তাইক। ৰাখি উঠি মই পিছত মোৰ আগৰ এজন ল'ৰা আছিল, 2 নম্বৰ ল'ৰা, তেওঁক আৰু বোৱাৰীক বহাই পেলাই মা দেউতা আমি দুইজনে আলোচনা কৰি তেওঁলোকক আকৌ পুনৰ বিবাহ পাতিবৰ কাৰণে আমি স্থিৰ কৰিলোঁ। সৰু পুত্ৰ জ্যোতিপ্ৰসাদ চলিহাৰে বোৱাৰী বন্দনাৰ বিবাহ সম্পন্ন। দুয়োৰে সন্মতি সাপেক্ষে সম্পূৰ্ণ নীতি নিয়মেৰে 1 আগষ্ট সোমবাৰে মঙলদৈৰ বিষ্ণু মন্দিৰত বিবাহ সম্পন্ন কৰা হয়। পৰিয়ালৰ সিদ্ধান্ত আৰু ভৱিষ্যতৰ কথা ভাবি সুখী নকইনা বন্দনাও। স্বামীৰ মৃত্যুৰ পিছত মা দেউতাক এৰি ঘৰলৈ উভতি যাব মন নাছিলে। মা দেউতাই যি সিদ্ধান্ত লৈছে তাকে ভাল বুলি ভাবি, আমাৰ ভৱিষ্যতৰ কথা আমাতকৈ বেছি মা দেউতাই ভালকৈ জানে, ভাল চিন্তা কৰা বুলি মানি লৈছোঁ আৰু। প্ৰতিগৰাকী বোৱাৰীক নিজৰ ছোৱালীৰ দৰে মৰ্যাদা, সন্মান আৰু মৰম দিবলৈ আহ্বান শাহু জোলা চলিহাৰ। পুত্ৰ মৃত্যুৰ পিছত কেতিয়াও বোৱাৰীক অত্যাচাৰ কৰিব নালাগে, বোৱাৰীক দুখ দিব নালাগে। বোৱাৰীজনীৰ সংস্থাপৰ কাৰণেহে তাৰমানে চিন্তা কৰিব লাগে। যি হিচাপে পাৰে সেই হিচাপে বোৱাৰীক বোৱাৰীজনীক আঁকোৱালি লৈ পেলাই বোৱাৰীজনীক যাতে সমাজৰ মাজত আকৌ তাই যাতে স্বীকৃতি পায়, সেইটোহে আমাৰ শাহু সৰুবিলাকে বা পৰিয়ালৰ মানুহবিলাকে চিন্তা কৰিব লাগে। শাহু জোলা চলিহাৰ এই আদৰ্শ হৈ পৰক বহু শাহুৰ প্ৰেৰণা। মঙলদৈৰ পৰা ঋষিপদ চহৰীয়াৰ ৰিপৰ্ট, DY 365।